সুখৰ ঠিকনাটোলৈ। কথা পাৰ্থপ্ৰতিম বৈশ্য, সুৰ লীনামণি ডেকা। মেঘাচ্ছন্ন আকাশখনৰ পৰা ডাৱৰবোৰে যেন ধীৰে ধীৰে প্ৰস্থান কৰিবলৈ লৈছে। গোমা বতৰটোৱেও ক্ৰমাৎ ফৰকাললৈ ধাৱিত হৈছে। দেউতাৰ লগৰীয়াৰ লগত আড্ডাখনো ক্ৰমশ জমিবলৈ লৈছে। মাৰ হেতা পৰা মুখখনো পোহৰ হৈ আহিছে। মিচিকিয়া উদ্যুতিত ইটি দুটি গানৰ কলিয়ে পোখাও মেলিছে। ভাই ভনীৰ ঘৰৰ প্ৰতিজনৰে হাঁহি খিকিন্দালি ক্ৰমে ঘৰখনে প্ৰাণ পাই উঠিছে। সকলো সুখী হৈছে। মোৰ বুকুতো কৃষ্ণচূড়াৰ এটি এধানিমান পুলিয়ে নকৈ অংকুৰিত হ'বলৈ লৈছে। এনেদৰে সৰু বৰ অলেখ আশাৰ সপোনে মোৰ বুকুত উমলিবলৈ লৈছে আৰু ভাৱনাৰ নৌখনে মোক বুকুচাত লৈ লাহে লাহে সুখৰ ঠিকনাটোলৈ গতি কৰিছে। ধন্যবাদ।